দুটা কিডনি দে মই দি দিছো কোনবাই কিডনি ডনেট কৰা মানুহ আছে নে নে ডায়ালিসিস কৰিব লাগিব আচ্ছা ঘৰ ডুমডুমাতে ঠিক আছে তুমি এই কোন আছে পুলিশ কোন আছে দি দিছো তই লৈ দি দিবি হা ঘৰটো ক'ত মা ঘৰৰ এড্ৰেছ দিয়া নাই ফোন নম্বৰটো দিছা এড্ৰেছ দিয়া নাই তুমি এইখিনিতে থিয় হৈ এড্ৰেছটো দি দিয়াচোন এই কোনোবাই লৈ গৈ তাতে থিয়